¿Qué le vas a hacer? Vale, o sea, mi monstruo lo vestido de esa manera. নিমখ ঠিকে আছে তুমি বজাৰৰ পৰা পাচলি কমকে আনিছা বেকাৰ হে ভাইয়া মই তো টুট গিয়া সাত বছৰ হৈ গ'ল আমাৰ বিয়া হোৱাৰ মানুহে এতিয়া সোধে তহঁতে কেনেকে ইমান ভালকে ধুনীয়াকে সাত বছৰ পাৰ কৰিলি মই কওঁ হেৰি মই কম কি মই কৈ আছো নহয় কি হৰে মোৰ কথাটো মানে শেষ হবলৈ নিদিয়াই মানে তুমি মাজত মাত মাতিব লাগিবই মই কওঁ মানুহজন ভাল পাব লাগে মানুহে পাৰ্টনাৰজন যদি বিশেষকে ভাল হয় তেতিয়া ৰিলেশ্যনশ্বিপটো ধুনীয়াকে পাৰ কৰিব পাৰি মানে বিবাহৰ দিনবিলাক হয়নে খাবানি সেই এখন দোকানখন কিনি আনাগে যোৱা 10 টকাৰ পেটি তুমি তাতে আছা যোৱা পৰা কালি মোক লগৰজনীয়ে ফোন কৰি কৈছিলে মতা মানুহবিলাক হেনো মৰাৰ পিছত ভূত হৈ যায় আৰু হেনো মাইকী মানুহবিলাক মৰাৰ পিছত ডাইনী হৈ যায় তাৰমানে কি মাইকী মানুহবোৰ মৰাৰ পিছতো সলনি নহয় হয়নে বাহিৰলৈ আহা তুমি যে ৰাতিপুৱা মোক পইচা লাগে বুলি কৈছিলা লাগে নাই কিয় লাগে অঁ তাকে কোৱা নাই কিয় অথনি পৰা মই থাকোঁতে তুমি টেনচন ল'ব লাগে নেকি ব'লা দুইটা মাগিবলৈ যাওঁ আহা কি হ'ল মানুহৰ মাজত যদি বুজা বুজি থাকিলে হয় ন মানুহৰ সংসাৰবোৰ নাভাগে জানা আৰু অকমান যদি বুজা বুজি থাকিলেহেঁতেন তেতিয়া মানুহে বিয়াই নাপাতিলেহেঁতেন শুনা না তোমাৰ যে ক'লা ৰঙৰ চোলাটো আছিলে মই ইস্ত্ৰি কৰি থাকোঁতে জ্বলি গ'ল হ'ব দিয়া সেনেকুৱা চাৰ্ট আৰু এটা আছো সেইটো মই পিন্ধিব পাৰিম মই জানো নহয় সেইটো কথা মই সেইকাৰণে তোমাৰ ইটো চাৰ্টৰ পৰা সিমানখিনি কাপোৰ কাটি মই জ্বলোৱা চাৰ্টটোত লগাই দিলোঁ মই কিমান টেঙৰ তুমি জানা নাই গম পাইছা নাই মই বহুত টেঙৰ কেমেৰাটো কিবা ভাল উঠা নাই দেখোন কিবা কুলা কুলা লাগিছে ভাল লগা নাই কেমেৰাটো মোহাৰি লোৱাচোন এই ৰুমালখনে নাই নাই এতিয়াও ভাল লগা নাই কিবা কিবা লাগিছে অ দিয়া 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 ৰুমালখন দিয়া এখন লোৱা মুখখন মোহাৰি লোৱা কি ৰাতি আছে নি পাৰ্টি ৰ মই যাব পাৰিম নাই এতিয়া মোৰ কাম ঢেৰ আছে অ' ৰচোন মই মানুহজনী সুধি লওঁ ৰ লগৰ ল'ৰা এটা বাৰ্থডে পাৰ্টি আছে যোৱা ৰাতি আহোঁতে দেৰি হ'ব আকৌ যোৱা খানা পিনা তাতে খাই আহিম যোৱা ঐ এ মই যাব নোৱাৰিম এই নহয় মানুহজনীয়ে একেবাৰতে যোৱা বুলি কৈ দিলে তই বুজি নাপাও বিয়া পাতিলেহে গম পাবি একেবাৰতে যোৱা বুলি ক'লে যাব লাগিব নে নালাগিব মই নোৱাৰো দেই দোষ বেয়া চেয়া নাপাবি দে হ'ব দে ভগৱান কিয় জুলুম হে